তোমালোকৰ পছন্দ কৰি হল? এখন পছন্দ কৰি ললো আৰু, পিছে দামটো কিমাননো? তোমালোকেনো চাইকেলৰ দামৰ কথা কেলে পাতিছা? পইচা বজেনহে দিব, ভাল এখন এখন লৈছা লৈ লোৱা আৰু সিহে দিব পইচা। মালিক আছে যেতিয়া মালিকৰ লগতে দাম দৰটো ভালকে পাতি লোৱা। মই নকওঁ আৰু, ঠিক আছে তেতিয়াহ'লে মালিকৰ লগতে পাতি লওঁ। হলো অনুমান এখনত কিমান মান ল'ব বাৰু, দহৰ তলত নে দহৰ ওপৰত? দহৰ ওপৰতে পৰিব। বজেন্দা, দহৰ ওপৰত লম জানো, নহলে কম দামী এখন এখনকে লওঁ। বজেন্দা, আমাক ইমান দামী নালাগে নহয়, চলাব পাৰিলে হ'ব। বজেন্দা, হ'ব দিয়া, তোমালোকে যেতিয়া এখন এখন পচন্দ কৰি লৈছা, দামটো আৰু মালিকে কোৱাটোকে দিম নে? আমিওতো কম বেছ কৰিম, নে কি কোৱা? কম বেছটো চবতে আছে আৰু। গাইজ, চাইকেল কেইখন লৈ আহা, লৈ আহা। নতুন চাইকেল পাই গলা, পাৰ্টি! আপুনিওতো ল'ব কিবা এটা। বজেন্দাৰ পৰা আপুনি আৰু কিবা এটা নোলোৱাকে থাকিবনে? গাইজ, তোমালোকে চাইকেলখন বাহিৰলৈকে উলিয়াই দিয়া, মই দাম দৰটো মাৰি লওঁ। ঠিক আছে দিয়ক। দাদা, এওঁলোকে এক নম্বৰৰ চাইকেল তিনিখন লৈছে। আচ্ছা, তোমালোকে দাম দৰটো মাৰি লওক দেই। ঠিক আছে। অ' মালিক, চাইকেলকেইখনৰ দাম কিমান ক'লে? অকণমান কোৱাৰ আগতে চাই চিতি ক'ব, খালি তিনিখন লৈছোঁ আকৌ। আচ্ছা, তোমালোককনো মিছা কথা কৈ কি লাভ? বেলেগক মই 13,000 বিকি আছো, তোমালোকে যেতিয়া তিনিখন লৈছা 11,000 দিবা আৰু, লোৱা। অ' মালিক, ল'ৰাকেইটাই যেতিয়া পচন্দ কৰিছে আৰু দাম দৰ মাৰি নাথাকো আৰু, 10-10 লগ মুঠৰে তিনিখন দি দিয়ক আৰু। 10,000 দিব নোৱাৰিম নহয়, মোৰ লোকচান হৈ যাব নহয়। জানো দিয়ক আপোনাৰ কিমান লোকচান হ'ব, পাৰিব দি দিয়ক আৰু। এইটো লওক, ইয়াতে 30,000 আছে। আৰু কিবা এটা লগাই দিয়ক, আপুনি লওকচোন। আৰু কিবা এটা লগাই দিয়া আকৌ। আৰু নধৰিব আৰু, দিবলৈও পকেটত পইচা নাই, 200 আছে, সেই 200 মিগিৰাই চাপনি খাব লাগিব। পুতুকন ভাইটিহঁতলে দেখিলে মই তেহেঁতক দোকানৰ পৰা চাইকেলকেইখন উলিয়াবলৈ ক'লো, তেহেঁতি একদম কোবা পালেগে। গাইজ, তোমালোকে এটা কাম কৰা, তোমালোক ঘৰলৈকে গৈ থাকা চাইকেলকেইখন লৈ। চাইকেলৰ পইচা দিয়া হৈ গ'ল মুঠতে, ভুলাকো মোবাইল এটা লাগে বুলি কৈছে, একেচতে ইয়াকো মোবাইল এটা কিনি দিওঁ আৰু। বজেন্দা, চাইকেল এখনত কিমানকে ল'লেনো? তিনিখন কিনা নাই জানো, সেইকাৰণে 10,000 দি দিলে, এখনকে কিনিবলৈ হ'লে আকৌ বেছি ল'ব। ভুলাক পিছে কি মোবাইল লাগে? সেইটোতো কামহে কম। যেতিয়ালৈকে মোৰ এই বক্সিঙৰ পইচাকেইটা হাতত থাকিব তেতিয়ালৈকে ই মোক শান্তি নিদিয়া আৰু। তোমালোক এটা কাম কৰা, তোমালোক গৈ থাকাকে যোৱা, ইয়াক মোবাইল এটা কিনি দিওঁ আৰু। ঠিক আছে দিয়ক। বজেন্দা, গৈ থাকো দেই। যোৱা। বজেন্দা, মই ইউটিউবত চেনেল এটা চলাই থকা নাই জানো, ব্লগ ভিডিঅ' মই সদায় আপলোড কৰো নহয়, সেইকাৰণে তাৰমানে বজেন্দা অকণ ভাল মোবাইল এটা লাগে, গম পাইছেনে? মোৰ যোনটো আগৰ মোবাইলটো আছে সেইটো তাৰমানে একদম কেমেৰা কোৱালিটি একদম ফালতু, গম পাইছেনে? ভাল মোবাইল এটা হ'লে, ভাল কেমেৰা যদি হয়, অডিয়েঞ্চৰ লগত অকণমান কানেক্ট হ'ব পাৰি, গম পাইছেনে বজেন্দা? মনে মনে মই মোবাইল এটা কিনিম বুলি ভাবি থৈছোঁ, তাৰমানে iPhone 13 Pro Max, গম পাইছেনে? সেইটো একদম গুলচন মোবাইল আৰু, একদম অডিয়েঞ্চৰ লগত একদম কানেক্ট হৈ থাকিব পাৰিম, সেইকাৰণে বজেন্দা পাৰে যদি সেইটোকে কিনি দিয়ক আৰু। তোক চালা আইফোন লাগে? মই নিজে ৰেডমি 10 মোবাইল চলাই আছো, পিছে কিমান দামনো সেইটোৰ? বজেন্দা 170। তই পাগল হ'লি নি বাৰু ভোলা? 170,000 দি তোক মই আইফোন কিনি দিব পাৰিম নে বাৰু? বক্সিং প্ৰতিযোগিতাত পাইছিলোহে 500,000, তাৰে 30,000 পুতুকন ভাইটিহঁতৰ লগত গ'লে, আৰু ঘৰটো অকণ মেৰামতি কৰিম বুলি মই ভাবি থৈছোঁ, তোকে লাগে দেখোন 200,000, ইমান দিব নোৱাৰো নহয়। মই খুব বেছি তোক 15-20 ভিতৰত এটা মোবাইল এটা কিনি দিব পাৰোঁ, লাগে যদি ল, আৰু যদি নালাগে আইফোন লাগে মই তেতিয়া তোক কিন্তু দিব নোৱাৰোঁ দেই, বেয়া নাপাবি। বজেন্দা, আপুনি ইমানখিনি পইচা মোক ফ্ৰীকে দিব নালাগে ন, আপোনাক মই ফ্ৰীকে ইমানখিনি পইচা নিবিচাৰোঁ, আপুনি গম পাইছেনে? মোৰ চেনেলটো মনিটাইজ হওঁ হৈ আছে, ইউটিউব চেনেলটো, সেই মনিটাইজ হোৱাৰ লগে লগে ধেৰ ধেৰ পইচা আহিব নহয়, গম পাইছেনে? তেতিয়া মই ধৰক আপোনাক অলপ অলপকৈ ইনষ্টলমেণ্টত নিচিনাকৈ আৰু ধৰক অলপ অলপকৈ মাৰি মাৰি গৈ থাকিম, এতিয়া আপুনি মোক কিনি দিয়ক না। থ থ ভোলা, তোৰ ইউটিউব চেনেলটো মনিটাইজ কৰিবি কেতিয়া, পইচা পাবি কেতিয়া, তোৰ পইচা পাই মই ঘৰটো বনাম কেতিয়া, মুঠতে সেইবোৰ কৈ থব নাই ভোলা। তোক যদি বেলেগ 15,000-20,000 যদি মোবাইল এটা লাগে ল, নহ'লে মই দিব নোৱাৰোঁ কিন্তু দেই। ঐ বজেন্দা, নহ'লে 50 দিব পাৰিব নেকি? 20, তাতকৈ মই 1 দিব নোৱাৰোঁ, যদি লাগে বৈ, যদি নালাগে বাদ দে। বৈ লওক আৰু, নোহোৱাতকৈ সেইটোকে লৈ লওঁ। শুনক শুনক শুনক, 2022 বৰ্ষৰ প্ৰথমখন WWE চেম্পিয়নশ্বিপ অনুষ্ঠিত কৰা হৈছে। ইচ্ছুক খেলুৱৈসকলক আমাৰ ভেকুলীপুৰলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। এই মেটচখনত যোন বিজয়ী হ'ব সি পাব 15,00,000। শুনক শুনক,
সেইবোৰ কিহৰ এলাউন্স কৰিছেনো? এবাৰ জেন্দা কিবা খেল পাতিছে। শুনক শুনক শুনক, 2022 বৰ্ষৰ প্ৰথমখন WWE চেম্পিয়নশ্বিপ অনুষ্ঠিত কৰা হৈছে। ইচ্ছুক খেলুৱৈসকলক আমাৰ ভেকুলীপুৰলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। এই খেলখনত যোন বিজয়ী হ'ব সি পাব 15,00,000 টকা। বাপৰে বাপ বজেন্দা, আপুনি দেখোন এখন খেলত ভাগ ল'ব পাৰে, জিকিলে 15,00,000 টকা পাব। এ নাই নাই, এই WWE নেখেলোঁ দেই, কালি বক্সিং খেলি মুঠতে যিহে গা বিষ। WWE খেলিবলৈ হ'লেতো আৰু বগৰা বগৰী লাগিব লাগিব। WWE খেলি হাড়কেইডাল যে ঠিকমতে আহিব আশা কম। এ বজেন্দা, এ নাই নাই, আপুনি পাৰিব, এইটো সুবিধা আপুনি এৰি নিদিব বজেন্দা। 15,00,000 টকা, 15,00,000 টকা আপুনি ধেমালি নেকি? এখন খেলতে পাই যাব বজেন্দা, আপুনি এবাৰ চিন্তা কৰি চাওক। বাদ দে বাদ দে, নেখেলো, এই ঠাণ্ডাখনত WWE খেলি মুঠতে গা বিষত পিছত থাকিব নোৱাৰিম, হৰা জিকাটো পিছৰে কথা। এ বোলা ইয়াৰ পৰাই লৈ লওঁ বৈ। অঁ বজেন্দা, এই ইয়াল আহিলে কিন্তু মনটো বৰ উগুল থুগুল লাগি যায় আকৌ দেই, ইটো কিনো সিটো কিনো, ইটো কিনো সিটো কিনো, চবফালে বস্তুৱে বস্তু। হে তেনেকৈ পইচাও লাগিব নহয়। অ' বজেন্দা, নহ'লে একেচাতে পেণ্টাই জেকেটাই কিনি দিয়ে নেকি? মাঘৰ বিহুটো পালেহিয়ে, এতিয়া যদি কিনি লওঁ তেতিয়া নিকিনিলেও হ'ব আৰু। এ পইচা নাই মোৰ ইমান, তোক আৰু ফ্ৰীতে পালে চব লাগে। ভেকুলীপুৰত WWE চেম্পিয়নশ্বিপ আছে, তাত তই জিকি দেখুওৱা, তাত তই মোক হাৰি হৰুৱাই দেখুওৱা, তোক মই চাই লওঁ তইনো মাৰ কাষী কিমান খালী, তোৰ গাতনো কিমান জোৰ আছে। মই WWE নেখেলো, তই খেলগে, আৰু মোৰ চকুৰ আগৰ পৰা তই দে, ইনে খং তুলি নলবি। খেলৰ কথা খেল হৈ গল মুঠতে, তই হাৰিলি মই জিকিলো বচ, এতিয়া ইয়াত মাথাটো গম কৰি নল'বি, যুদ্ধস্থলী বনাই নল'বি, কিন্তু ইয়াতে গুলা গুলকে পিটিম। চালা তই WWE নেখেল, মনতে ভাবিছ চাগে, এইবাৰ যদি খেলিবলৈ যাওঁ ইয়াৰ লগত যদি পাংগা হয় এইবাৰ বুলিব মই নাবাচিম, এইবাৰ ই মোক গুৰুলা গুলকে পিটিব। কালি তই বক্সিঙত যেনে তেনে জিকিলি আৰু কণা ফৰ্মুঠিত। কি হ'ল, তই মোৰ লগত সঁচাকৈ লাগিব বিচাৰিছ নেকি? তই মনতে ভাবিছ নেকি তই মোৰ লগত লাগি পিনি জিকিম বুলি? ঠিক আছে, মই ভাবিছিলোঁ WWE চেম্পিয়নশ্বিপত মই ভাগ নলওঁ, এতিয়া মই তোৰ কাৰণেই লওঁ, চাওঁ তোৰনো কিমান আৰু বি আছে। কালিতো হাৰিলে, তেতিয়াহ'লে কাইলৈ মোক হৰুৱাই দেখা WWE চেম্পিয়নশ্বিপত, কাইলৈ মই তোৰ কাৰণে ভাগ ল'ম। তই মাৰৰ যে গাখীৰ খোৱাৰ কথা কৈছ, মইতো মাৰৰ গাখীৰ খাই ডাঙৰ হ'লো, চাওঁ তইনো মাৰৰ গাখীৰ খাই কিমান জোৰ কৰি থৈছ। এই শুনা মাৰ দোবালি পাত, চাই ল'ম তেতিয়াহ'লে তোক কাইলৈ, খালি নহাকে নাথাকিবি। মোৰ কথা চিন্তা কৰিব নালাগে, কাইলৈ আহি যাবি তেতিয়াহ'লে, তোৰ আৰু মোৰ মাজত হ'ব মহামোকাবলা। পইচাটো মেটাৰ নকৰে, মোৰ কাৰণে জিকাটোহে মেটাৰ কৰে। চাই লওঁ তইনো কিমান পানী মাছ, কালিতো দেখিলোৱে, আজিতো তোৰ মুখৰ বেছি ফটফটনি, সেইকাৰণে তোক মই কাইলৈ চাই ল'ম, তোৰ চালা কাইলৈ খেলাই খতম কৰি দিম মই। কাইলৈ দেখা যাব তেতিয়াহ'লে, বীৰৰ বীৰ মহাবীৰ ভগত। এ বোলা ইয়াৰ পৰাই লৈ ল'ম মোবাইল এটা, খালি এটা কথা, 20,000 টকাৰ ভিতৰতে ল'বি, তাৰ ওপৰলৈ নাযাবি আকৌ। হ'ব দিয়ক, কাইলৈ বজেন্দা আপুনি সঁচাকৈ WWE চেম্পিয়নশ্বিপত ভাগ ল'ব নেকি? এ নলওঁ বুলি ভাবিছোঁ, এতিয়া চালা ভগতৰ কাৰণেই ল'ব লাগিব, তাৰ তেলচৰ পৰা বেছি হৈছে, কাইলৈ ভাঙিমেই। মজা, জলদি লৈ লওঁ মোবাইলটো। অ' দাদা, এই 20,000 টকাৰ ভিতৰত এই 12 GB মানৰ ৰেমৰ মোবাইল এটা দেখাবচোন। হে